সকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ য'ত নেকি আপোনালোকে বহুত ভাল ইনকাম কৰিব পাৰিব আৰু তাৰ পৰা কেনেকৈ ইনকাম কৰিব কি কৰিব গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টো দেখাই যাম। সো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পায় প্লিজ মোক চেনেল কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিব, যেতিয়া নেকি মই এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপটীয়াকৈ চাবলৈ পাব। ঠিক আছে, তেনে বন্ধুসকল আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। সো বন্ধুসকল আপোনালোকে যেতিয়া এই এপছটো ওপেন কৰিব আৰু এই এপছটোৰ নাম আছে Fulive। এপছটো যেতিয়া আপোনালোকে ওপেন কৰিব সো এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব আৰু এনেকুৱা এখন ইণ্টাৰফেচ খোল খোৱাৰ পিছত আপোনালোকে ইয়াত এটা মোবাইল নাম্বাৰ দি পিনে আপোনালোকে বা এটা জিমেইল আইডি বা এটা হোৱাটছএপ ফেচবুক আইডিৰ পৰা আপোনালোকে লগইন কৰি ল'ব পাৰিব। ঠিক আছে, আৰু লগইন কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। চাওক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব আৰু এনেকুৱা এখন ইণ্টাৰফেচ খোল খোৱাৰ পিছত ইয়াত চাওক ইয়াত আপোনালোকে আৰ্নিং কৰিব কেনেকৈ। ইয়াৰ পৰা আপোনালোকে আৰ্নিং কৰিবলৈ আপোনালোকৰ ইয়াত যোনবিলাক ইয়াত গেম আছে সো গেমবিলাক আপোনালোকে খেলিব পাৰে। ধুনীয়াকৈ গেম আছে, গেম এণ্ড লাইভ ষ্ট্ৰীম ভিডিঅ'ছ আছে, এইবিলাক চব লাইভ ষ্ট্ৰীম ভিডিঅ'ছ আছে। সো এইবিলাক আপোনালোকে ক্লিক কৰি ইয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা আপোনালোকে আৰ্নিং কৰিব পাৰিব। আপোনালোকে ইয়াৰ পৰা চাওক যোনবিলাক গেম আছে সো গেমবিলাক আপোনালোকে চব ইয়াৰ পৰা চাওক খেলিব পাৰিব, ধুনীয়াকৈ ইয়াৰ পৰা গেমবিলাক খেলিব পাৰিব। সো প্ৰথমত আপোনালোকে যেতিয়া চাইন আপ কৰিব তো মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে লিংকটোৰ পৰা আপোনালোকে যেতিয়াকৈ ডাউনলোড কৰিব তো আপোনালোকে 100 ৰুপিজ আপোনালোকে চাইন আপ বনাছ পাব। ঠিক আছে, তো 100 ৰুপিজ যেতিয়া চাইন আপ বনাছ পাব তো আপোনালোকে ইয়াত আপোনালোকে এড কৰি পিনে আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ গেমটো খেলিব পাৰিব আৰু আপোনালোকে ইয়াৰ পৰা ইনকাম কৰিব পাৰিব। ঠিক আছে, তো চিম্পল আপোনালোকে ইয়াত যেতিয়া আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰিবলৈ চিম্পল আপোনাৰ তলত এনেকুৱা এইটো অপশ্যনত যাব। ইয়াৰ অপশ্যনত যোৱাৰ পিছত আপোনালোকে চাওক ইয়াত এইটো অপশ্যন আছে। ইয়াৰ অপশ্যনত আপোনালোকে এইটো যোনটো ওপৰত প্ৰফাইল থাকিব সব প্ৰফাইলত যাব। ইয়াত গৈ পিনে আপোনালোকে চাওক এডিট প্ৰফাইল বুলি থাকিব, ইয়াত নহ'লে ইয়াত আপোনালোকৰ নাম চাম আপোনালোকে দিবলৈ আহিব। সো আপোনালোকে চাওক আপোনালোকে নিজৰ নাম আৰু ফোন নাম্বাৰ দি ল'ব আৰু আপোনালোকে ইমেইল আইডি দি পিনে আপোনালোকৰ এটা আইডি ক্ৰিয়েট হৈ যাব। ঠিক আছে, এই আইডি ক্ৰিয়েট আপোনালোকে এই আইডিটো আপোনালোকে ৰাখি ল'ব। তাৰপিছত আপোনালোকে ইয়াত চাওক ইয়াত ধুনীয়াকৈ আপোনালোকে ইয়াৰ পৰা লাইভ ষ্ট্ৰীম আপোনালোকে চাব পাৰিব নেকি, যোনসকল ছোৱালীৰ লগত আপোনালোকে যদি কিছুমান লাইভ ষ্ট্ৰীম দি থাকিব সো লাইভ ষ্ট্ৰীমবিলাক আপোনালোকে ইয়াৰ পৰা ইজিলি চাব পাৰিব আৰু ইয়াৰ পৰা আপোনালোকে বহুত ভাল ইনকাম কৰিব পাৰিব। ঠিক আছে, সো আপোনালোকে লাইভ ক্ৰিকেট মেটছো দেখিব পাৰিব বা কিবা কিবি লাইভ ষ্ট্ৰীম দেখিব পাৰিব। ঠিক আছে, সো সেইখিনি গোটেইখিনি আপোনালোকে ইয়াত আৰু কি আছে মই ভিডিঅ'টো মই ষ্টেপ বাই ষ্টেপ কৈ আছোঁ। সো আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। সব আৰু ইয়াত আপোনালোকে যোনবিলাক আপোনালোকে লাইভ ষ্ট্ৰীম ভিডিঅ' চব HD কোৱালিটিৰ পাব। ঠিক আছে, আৰু সেইবিলাক আপোনালোকে যেতিয়া লাইভ ষ্ট্ৰীম যদি ভিডিঅ'টো চাবলৈ হয় বা আপোনালোকে ধৰক যদি ক্ৰিকেট মেটচটো চাবলৈ হয় তো আপোনালোকে 100 ৰুপিজতে ৰিচাৰ্জ কৰিব লাগিব। তো 100 ৰুপিজটো আপোনালোকে ইয়াৰ পৰা যিহেতু বোনাছ চাইন আপ বোনাছটো পাব, সেইটো আপোনালোকে ইয়াৰ পৰা 100 ৰুপিজটো আপোনালোকে দি লৈ পিনে আপোনালোকে লাইভ ষ্ট্ৰীমটো বা সেই লাইভ ক্ৰিকেট মেটচটো আপোনালোকে চাব পাৰিব আৰু তাৰ পৰা আপোনালোকে বহুত ভাল টকা ইনকাম আপোনালোকে যেতিয়া চোৱাৰ পৰা আপোনালোকৰ আৰ্নিং হ'ব। ঠিক আছে, তো আপোনালোকে এনেই ইজিলি আপোনালোকে ইয়াত পইচা ডিপ'জিট কৰোঁ বুলি ক'লে কৰিব পাৰে, যদি নকৰোঁ বুলি ভাবে সেইটো হৈ যাব আপোনাৰ, কাৰণ তাত চাইন আপ বোনাছ আপোনালোকে অলৰেডি পাবই। ঠিক আছে, তো নেক্সট আপোনালোকক দেখাই আছোঁ আৰু কি কৰিব পাৰিব। ঠিক আছে, তো ইয়াত মিনিমাম ডিপ'জিট বুলি ক'লে আপোনালোকে 100 ৰুপিজটা আপোনালোকে ডিপ'জিট কৰিব আৰু মিনিমাম আপোনালোকে উইথড্ৰ কৰিব বিচাৰে যদি 100 ৰুপিজটা মিনিমাম উইথড্ৰ কৰিব পাৰিব। ঠিক আছে, এই এপছটোৰ পৰা আপোনালোকে 100 ৰুপিজটা উইথড্ৰ কৰিব পাৰিব। আপোনালোকে মিনিমাম উইথড্ৰ বুলি ক'লে একদম কম পইচাৰ উইথড্ৰ কৰিব বিচাৰিলে আপোনালোকে 100 ৰুপিজৰ পৰা আপোনালোকে ইজিলি আপোনালোকে উইথড্ৰ কৰিব পাৰিব। ঠিক আছে, নেক্সট ষ্টেপ কি আছে মই সেইটো আপোনালোকে ইজিলি বুজাই আৰু আপোনালোকৰ যিটো ডিপ'জিট 100 ৰুপিজ যিটো ডিপ'জিট সেইটো আপোনালোকৰ কম্পালচৰি নহয়, কাৰণ আপোনালোকে এনেও চাইন আপ যেতিয়া কৰিব 100 ৰুপিজটো আপোনালোকে চাইন আপ বোনাছটো পাব। যেতিয়া ৰেজিষ্টাৰ কৰিব সেইটো আপোনালোকে চাইন আপ বোনাছ 100 ৰুপিজটো পাবই। সেই 100 ৰুপিজটোৰ পৰা আপোনালোকে ইয়াত আৰ্নিং কৰিব পাৰিব বা ইয়াত আপোনালোকে এড কৰি পিনে আপোনালোকে খেলিব পাৰিব। ঠিক আছে, ইয়াত চাওক যোনবিলাক লাইভ ষ্ট্ৰীম ভিডিঅ' আছে সব এইবিলাক চব চাব পাৰিব ইজিলি। ঠিক আছে, নেক্সট ষ্টেপকেইটা মই আপোনালোকক কৈ আছোঁ, বুজাই পিনে আপোনালোকে শেষলৈকে চাই থাকক। নেক্সট ষ্টেপ যিটো আছে সেইটো হৈছে আপোনালোকৰ ৰেফাৰ এণ্ড আৰ্ণ। ঠিক আছে, আপোনালোকে ইয়াৰ পৰা ৰেফাৰ এণ্ড আৰ্ণ কৰি পিনে আপোনালোকে ধুনীয়াকৈ ইনকাম কৰিব পাৰিব। আপোনালোকে যিটো লিংক দিব বা আপোনালোকে যদি হোৱাটছএপ ফেচবুক বা ইনষ্টাগ্ৰামত আপোনালোকে যদি ইয়াৰ এপছটোৰ লিংকটো যদি আপোনালোকে শ্বেয়াৰ কৰে, তাৰ পৰা যদি আপোনালোকৰ লিংকটোৰ পৰা যদি কোনোবাই ডাউনলোড কৰে সেইটোৰ পৰা আপোনালোকে 88 ৰুপিজ টকা পাব, ডাইৰেক্টলি পাব। আপোনালোকে 88 ৰুপিজ আপোনালোকৰ নিজৰ বেংক একাউণ্টত ডাইৰেক্টলি পাই যাব, ইজিলি আপোনালোকে পাই যাব। ইয়াৰ পৰা আপোনালোকৰ ইয়াত কোনো এক্সট্ৰাকৈ হেৰি কৰিব নালাগে, আপোনালোকে ইজিলি আপোনালোকে 88 ৰুপিজটো আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা পাই যাব। ঠিক আছে, তো নেক্সট আপোনালোকৰ দেখাইছোঁ আপোনালোকে ইয়াৰ পৰা আৰু কি কৰিব পাৰিব সেইটো আপোনালোকক মই দেখাই আছোঁ। ঠিক আছে, আৰু আপোনালোকে যেতিয়া যিকোনো এটা গেম খেলিব, ঠিক আছে, তো গেম আপোনালোকে সেইজনে যেতিয়া ৰেফাৰ এণ্ড আৰ্ণ কৰিব, সেই ৰেফাৰ এণ্ড আৰ্ণ কৰা যিটো গেমছ আছে সেই গেমটোৰ পৰা আপোনালোকে যোনে আপোনালোকে ৰেফাৰ কৰিব সেই ৰেফাৰ কৰা গেমছটোৰ পৰা তাৰ পৰা আপোনালোকে সেইজনে কি 88 ৰুপিজটা তেওঁ পাব। যেতিয়া আপোনালোকে তেওঁ পাব আৰু লগত আপুনি পাব, কাৰণ আপোনাৰ লিংকৰ পৰা তেওঁ যিহেতু ডাউনলোড কৰিছে, ডাউনলোড কৰাৰ কাৰণে আপোনালোকৰ লিংকৰ পৰা আপোনালোকৰ পৰা এক্সট্ৰাকৈ আপোনালোকে 88 ৰুপিজটা তেওঁ পাব লগত আপুনি পাব। ঠিক আছে, এনেকৈ আপোনালোকে বহুত টকা উপাৰ্জন কৰিব পাৰিব।
আৰু এতিয়া যদি মই ৰেফাৰেল আৰ্ণৰ কথা কওঁ তেতিয়া ৰেফাৰেল আৰ্ণ আপোনালোকে কিমানজনক আপোনালোকে ৰেফাৰ কৰিব পাৰিব আপোনালোকক মই এটা কথা কৈ দিওঁ আপোনালোকে এটা ৰেফাৰৰ পৰা 3জন মানুহে আপোনালোকৰ এপছটো ডাউনলোড কৰিব পাৰিব ঠিক আছে আপুনি যদি ৰেফাৰ কৰে আপুনি যিমানজনক ৰেফাৰ কৰিছে তাৰ ভিতৰত আপোনালোক 3জনেহে আপোনালোকৰ ৰেফাৰেল যিটো লিংক আছে ইনভাইট কোড আছে চ' সেই ইনভাইট কোডৰ পৰা আপোনালোকে সেই এপছটো ডাউনলোড কৰিব অনলি 3জন মানুহে ঠিক আছে 3জন মানুহে এপ্লাই কৰিব আৰু সেইজনে এবাৰে ডাউনলোড কৰিব পাৰিব বা এবাৰে ৰেজিষ্টাৰটো এপছটো ৰেজিষ্টাৰ কৰিব পাৰিব কাৰণ যিহেতু মোবাইলত যিটো IP এড্ৰেছ থাকে চ' সেইটোৰ পৰা নহ'লে গম পাই যাব যে আপোনালোকে বাৰে বাৰে আপোনালোকে এপছটো ইনষ্টল কৰিছে আনইনষ্টল কৰিব বা ৰেজিষ্টাৰ কৰিছে চ' এজন মানুহে এবাৰে ইনষ্টল কৰিব বা এবাৰহে এপছটো অ'পেন কৰিব পাৰিব ঠিক আছে মানে ৰেজিষ্টাৰ কৰিব পাৰিব অ'পেন নহয় ৰেজিষ্টাৰ কৰিব পাৰিব চব নকল আপোনালোকে ইয়াৰ পৰা এতিয়া পইচাবিলাক উইথড্ৰ কৰিবলৈ কি কৰিব ক'ত উইথড্ৰ কৰিব সেইটো মই আপোনালোকক কৈ আছোঁ আপোনালোকে চাওক ইয়াৰ পৰা পইচা উইথড্ৰ কৰিবলৈ ডাইৰেক্টলি আপোনাৰ বেংক একাউণ্টত উইথড্ৰ কৰিব পাৰিব এই চাওক লিখা আছে ডিপ'জিট এণ্ড উইথড্ৰছ ঠিক আছে আৰু আপোনালোকে কিমান টকা উপাৰ্জন কৰিছে যোনটো ৱালেট আছে ৱালেটত আপোনালোকে শ্ব' কৰি থাকিব যে কিমান টকা উপাৰ্জন কৰিছে নাই কৰি ইয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ ইয়াত আপোনালোকে চাই থাকিব পাৰিব আৰু আপোনালোকে চিম্পল উইথড্ৰ কৰিবলৈ যোনটো উইথড্ৰ অপশ্যন আছে উইথড্ৰ অপশ্যন আপোনালোকে ডিপ'জিট বা উইথড্ৰ কৰিবলৈ আপোনালোকে কি কৰিব লাগিব সেইখিনি মই আপোনালোকক এতিয়া দেখাই দিছোঁ ঠিক আছে তো চিম্পল আপোনালোকে ইয়াত চাওক এটা অপশ্যন আছে এইটো চাওক মই আপোনাক দেখাই দিছোঁ এইটো তলত যেতিয়া এইটো অপশ্যন আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক লিখা আছে এটা ডিপ'জিট ঠিক আছে এইটো আপোনাক মই ডিপ'জিট কৰাটো দেখাই দিছোঁ আপোনাক কোনটো চিষ্টেম আপোনাক ডিপ'জিট কৰিব তো চিম্পল আপোনাৰ ডিপ'জিটত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত USD হৈ আছে চ' আপোনালোকে ইয়াত ক্লিক কৰি এবাৰ ইণ্ডিয়ান ৰুপিজ কৰি ল'ব ঠিক আছে এইটো চাওক ইণ্ডিয়ান ৰুপিজ বুলি য'ত লিখা আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে চাওক ইয়াত এইকেইটা অপশ্যন আহি যাব আপোনালোকৰ ফোনপে' বা ফাষ্ট পে'মেণ্ট বা এনেকুৱা বহুতকেইটা আপোনাৰ UPI আছে চ' আপোনালোকে ইয়াৰ পৰা আপোনালোকে কৰিব পাৰিব আপোনালোকে ডিপ'জিট কৰিব পাৰিব ঠিক আছে তো আপোনালোকে যদি চিম্পল ইয়াত ক্লিক কৰে ইয়াৰ পৰা আপোনালোকে কিমান টকা আপোনালোকে ডিপ'জিট কৰিব বিচাৰে চাওক ইয়াত 100 ৰুপিজ মিনিমাম আছে তো ইয়াৰ পৰা আপোনালোকে ইয়াত ডিপ'জিট কৰিব পাৰিব ঠিক আছে চ' আপোনালোকে এতিয়া উইথড্ৰ প্ৰচেছটো মই আপোনাক দেখাই দিছোঁ চ' উইথড্ৰ প্ৰচেছটো কৰিবলৈ চিম্পল আপোনালোকে এই উইথড্ৰত ক্লিক কৰিব আৰু উইথড্ৰত ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ ইয়াত এনেকুৱা অপশ্যন আহি যাব চ' আপোনালোকে ইয়াত চাওক লিখা আছে USD চ' ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি আপোনালোকে আকৌ ইণ্ডিয়ান ৰুপিছত আপোনালোকে ক্লিক কৰিব ইণ্ডিয়ান ৰুপিছত ক্লিক কৰাৰ পিছত ইয়াত আহি যাব চাওক ৱাপে আছে তো আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত চাওক এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব ঠিক আছে চ' এতিয়া আপোনালোকে কি কৰিব লাগে সেইটো মই দেখাই দিছোঁ চ' আপোনালোকে ইয়াত চাওক প্লিজ বাইণ্ড ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত এইখন যেতিয়া অপশ্যন আহি যাব ইয়াত অপশ্যন অহাৰ পিছত আপোনালোকে ইয়াত চাওক এতিয়া USDT হৈ আছে তো আপোনালোকে এবাৰ ক্লিক কৰি ইয়াত এবাৰ ইণ্ডিয়ান কৰি ল'ব ঠিক আছে ইণ্ডিয়ান ৰুপিজ কৰি ল'ব ইণ্ডিয়ান ৰুপিজ কৰি লোৱাৰ পিছত ইয়াত চাওক লিখা আছে একাউণ্ট অপেনিং এৰিয়া ঠিক আছে চ' ইয়াত ক্লিক কৰি আপোনাৰ যিহেতু ইণ্ডিয়া হয় চ' ইণ্ডিয়াটো আপোনালোকে চিলেক্ট কৰি ল'ব ইণ্ডিয়াটো চিলেক্ট কৰি লোৱাৰ পিছত ইয়াত বেংক একাউণ্ট ঠিক আছে চ' আপোনালোকৰ বেংক একাউণ্ট কোনটো বেংকৰ হয় ঠিক আছে ষ্টেট বেংক নে যি বেংকৰ হওক বা HDFC বা এক্সিছ বেংক যিটো বেংকৰ হয় সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব ঠিক আছে চ' চিম্পল মই ষ্টেট বেংক অফ ইণ্ডিয়াটো চিলেক্ট কৰি লৈছোঁ আৰু ইয়াত আপোনালোকে এতিয়া ইয়াৰ কাৰ্ড নাম্বাৰটো আপোনালোকে বহাব লাগিব ঠিক আছে চ' চিম্পল আপোনালোকক মই ইয়াত মোৰ কাৰ্ড নাম্বাৰটো মই বহাই আপোনালোকক দেখাই দিছোঁ ঠিক আছে তো চিম্পল আপোনালোকৰ কাৰ্ড নাম্বাৰটো বহাই ল'ব কাৰণ মই যিহেতু কাৰ্ড নাম্বাৰটো মই হাইলাইট কৰি দিছোঁ বা ব্লাৰ কৰি দিছোঁ এতিয়া মই আপোনালোকে ইয়াত আপোনালোকে আকৌ IFSC বুলি য'ত আছে IFSC কোডটো আপোনালোকে বহাই দিব IFSC কোডটো আপোনালোকৰ যিটো হয় সেইটো IFSC কোডটো বহাই দিব ঠিক আছে মোৰ IFSC কোডটো মই বহাই দিছোঁ তাৰপিছত আপোনালোকৰ ইয়াত আহে আপোনালোকৰ ব্ৰাঞ্চ নেম ঠিক আছে চ' আপোনালোকৰ ব্ৰাঞ্চ কি হয় চ' আপোনাৰ ব্ৰাঞ্চ নেমটো আপোনালোকে লিখি ল'ব চ' মই মোৰ ব্ৰাঞ্চ নেমটো লিখি লৈছোঁ তাৰপিছত আপোনালোকে ইয়াত চাওক এটা ইয়াত আপোনালোকে পাছপৰ্ট দিব লাগিব ঠিক আছে তো চিম্পল আপোনালোকে ইয়াত এটা পাছপৰ্ট আপোনালোকে দি ল'ব তো পাছপৰ্টটো ধৰক যিকোনো আপোনালোকে এটা পাছপৰ্ট দি ল'ব দিয়াৰ পিছত আপোনালোকে য'ত বাইণ্ড বুলি লিখা আছে ইয়াত ক্লিক কৰিব য'ত বাইণ্ড বুলি লিখা আছে আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব যিহেতু মোৰ IFSC কোডত কিবা এটা ভুল হৈছে চ' আপোনালোকে বাইণ্ডত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত কনফাৰ্ম কৰি দিব ঠিক আছে চ' কনফাৰ্ম কৰি দিয়াৰ পিছত এনেকুৱা এখন চাওক এইটো কনফাৰ্ম হৈ গ'ল এনেকৈ আপোনালোকে ধুনীয়াকৈ পইচাটো উইথড্ৰ কৰিব পাৰিব একদম ইজিলি আপোনালোকে উইথড্ৰ কৰিব পাৰিব ঠিক আছে চ' উইথড্ৰ চিষ্টেমখিনি মই গোটেইখিনি আপোনাক দেখাই দিছোঁ চ' এনেকৈ আপোনালোকে উইথড্ৰ কৰিব পাৰিব কিন্তু উইথড্ৰ কৰিবলৈ আপোনালোকৰ মিনিমাম আপোনালোকৰ 100 ৰুপিজ এটা থাকিব লাগিব ঠিক আছে চ' মোৰ 100 ৰুপিজ আছে মই যিহেতু এইটো উইথড্ৰ নকৰোঁ তো আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ এনেকৈ পইচা উইথড্ৰ কৰিব পাৰিব ঠিক আছে তো এনেকৈ আপোনালোকে এই এপছটোৰ পৰা ভাল ইনকাম কৰিব পাৰিব তো ভিডিঅ'টো কেনেকৈ পাইছে চাই পিনে প্লিজ জনাব বহুত ভাল হেৰি কৰিব আপোনালোকে চাওক লাইভ ষ্ট্ৰীম ভিডিঅ' চাব বিচাৰিছে কিবা চাব বিচাৰিছে ধুনীয়াকৈ আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰে আপোনালোকে যদি চিম্পল এনেকৈ লাইভ ষ্ট্ৰীম ভিডিঅ' এটা যদি অ'পেন কৰে চাওক অ'পেন কৰিলে আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা লাইভ ষ্ট্ৰীম ভিডিঅ'টো চাওক এনেকৈ আপোনালোকে আপোনালোকে মেছেজ কৰিব পাৰে আপোনালোকে ইয়াত গিফ্ট দিব পাৰে তো যেনেকুৱা মন যায় আপোনালোকে তেনেকৈ ইয়াত কৰিব পাৰে ইজিলি আপোনালোকে ইয়াৰ পৰা ভাল ইনকাম কৰিব পাৰিব ঠিক আছে চ' এখন ড্ৰ আছে আৰু ইয়াত চাওক আপোনাৰ খেলবিলাক আছে আপোনালোকে কিমান টকা আপোনালোকে ইয়াৰ পৰা খেলি পেলাই ইনকাম কৰিব পাৰিব গোটেইখিনি আপোনালোকে যে টাস্ক বহুত কিবা কিবি খেল আছে ঠিক আছে তো আপোনালোক মই এতিয়া কৈ দিম আপোনালোকে কিমান টকা আপোনালোকে পাৰ ডে উইথড্ৰ কৰিব পাৰিব ঠিক আছে চ' সেইটো আপোনালোক মই দেখাই আছোঁ চ' গাইজ চাওক আপোনালোকে যদি ইয়াৰ পৰা উইথড্ৰ যদি মই আপোনালোকৰ উইথড্ৰ লিমিটটো কওঁ আপোনালোকে পাৰ ডে আপোনালোকে 50,000 ৰুপিজ 50,000 টকালৈকে আপোনালোকে
পাৰ ডে আপোনালোকে উইথড্ৰ কৰিব পাৰিব আৰু আপোনালোকৰ উইথড্ৰ প্ৰচেছটো একদমেই ইজি আপোনালোকৰ বেছি নহয় আপোনালোকে যেতিয়া উইথড্ৰ কৰিব আপোনালোকৰ বেছি নালাগে 5 to 10 মিনিট 10 বা 5 মিনিটৰ ভিতৰত আপোনালোকৰ একাউণ্টত পইচাটো ইজিলি আপোনালোকৰ ট্ৰান্সফাৰ হৈ যাব একদম ইজিভাৱে আপোনালোকৰ ইয়াৰ পৰা কামটো কৰিব পাৰিব ঠিক আছে আৰু এই এপছটো আপোনালোকে ডাউনলোড কৰিবলৈ মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মোৰ লিংক দিয়া আছে এপছটোৰ লিংক তাৰ পৰা আপোনালোকে ধুনীয়াকৈ দি ল'ব আৰু তাত মোৰ যিটো ৰেফাৰেল কোড আছে সেইটো কোড যদি আপোনালোকে ইউজ কৰে তেতিয়াহে আপোনালোকে 100 rupees বোনাছটো পাব যদি আপোনালোকে এনেকৈ যদি আপোনালোকে ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে 100 বোনাছটো আপোনালোকে নাপাব জিৰ' বোনাছ হৈ যাব চ' সেইকাৰণে আপোনালোকে 100 rupeesটো আপোনালোকে বোনাছটো পাব হ'লে মোৰ যোনটো ইনভাইট কোড আছে তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু এনেকুৱা নতুন ভিডিঅ' পাই থাকিব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰিব তেন্তে বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল পুনৰ নতুন ভিডিঅ' মই আপোনালোকক কওঁ আজিলৈ ইমানেই বাই